9/11ৰ পুনৰাবৃত্তি। খাৰুৱা তেলৰ দাম বৃদ্ধিৰ পৰা বাণিজ্যিক ক্ষতিকে ধৰি ইজৰাইল পেলেষ্টাইনৰ সংঘৰ্ষই ভাৰতক কি কি বিপদত পেলাব পাৰে। যোৱা শনিবাৰে দক্ষিণ ইজৰাইলত পেলেষ্টাইনৰ শাসনাধিষ্ঠিত বিদ্ৰোহী সংগঠন হামাছৰ অকস্মাত আক্ৰমণৰ পিছতে এতিয়া বিশ্বজুৰি উদ্বিগ্নতা আৰু অনিশ্চয়তাৰ পৰিৱেশ। আকাশমাৰ্গৰে হাজাৰ হাজাৰ ৰকেট নিক্ষেপ কৰি একে সময়তে ইজৰাইলৰ চহৰ অঞ্চলত পদাতিক আক্ৰমণ কৰি হামাছে সৰ্বভয়ংকৰ আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে। ইয়াৰ প্ৰত্যুত্তৰত বহি থকা নাই তেল আবিবু। গাজা ষ্ট্ৰীপত মাৰাত্মক ৰকেট আক্ৰমণ কৰি পূৰ্ণকালীন যুদ্ধত জঁপিয়াই পৰিছে ইজৰাইল। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৱে শত্ৰু পক্ষক সকীয়াই দিছে কঠিন সময়ৰ বাবে সাজু হ'বলৈ। কিয় এই আক্ৰমণক 9/11ৰ সৈতে তুলনা কৰিছে ইজৰাইলে? দেওবাৰে ইজৰাইলৰ মুখপাত্ৰ লেফটেনেণ্ট কৰ্ণেল ৰিচাৰ্ড হেষ্টে বিশ্ব সমুদায়ক উদ্দেশ্যি জাৰি কৰে এক ৰেকৰ্ডেড বিবৃতি। এই বিবৃতিত হামাছৰ আক্ৰমণক কঠোৰ ভাষাৰে গৰিহণা দি ইজৰাইলে কৈছে এয়া আমাৰ 9/11। কাৰণ হামাছে সামৰিক লক্ষ্য নহয়, সাধাৰণ নাগৰিকক টাৰ্গেট কৰি স্থল, আকাশ আৰু সাগৰ পথেৰে আক্ৰমণ কৰিছে। এয়া আমাৰ বাবে বৰ কঠিন সময়, ইজৰাইলে কয়। পিছে ইজৰাইল পেলেষ্টাইনৰ যুদ্ধই ভাৰতক কেনেকৈ বিপদত পেলাব পাৰে? বিশেষজ্ঞৰ মতে ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধই তাৎক্ষণিকভাৱে ভাৰতক বেয়াকৈ প্ৰভাৱিত নকৰে যদিও দীঘলীয়া সময় এই যুদ্ধ চলি থাকিলে ভাৰতৰ কাৰণে অধিক সমস্যাৰ সৃষ্টি হ'ব পাৰে। ইয়াৰ কাৰণসমূহ ইজৰাইলৰ সৈতে থকা বাণিজ্যিক সম্পৰ্ক। চলিত বিত্তীয় বৰ্ষত ইজৰাইলৰ সৈতে ভাৰতৰ বাণিজ্য আছিল $10.7 বিলিয়ন। যদিহে দীঘলীয়া সময় যুদ্ধ চলি থাকে তেতিয়াহ'লে ইজৰাইল হাইফা, আছাদত আৰু এইলাত থকা বন্দৰকেইটা ক্ষতিগ্ৰস্ত হ'ব পাৰে। এই বন্দৰকেইটাৰ জৰিয়তেই ইজৰাইলৰ সৈতে কৃষিজাত সামগ্ৰী, কেমিকেল, ইলেক্ট্ৰনিক সামগ্ৰী, যন্ত্ৰাংশ আৰু বাহনৰ ব্যৱসায় চলাই আহিছে ভাৰতে। বেছিভাগ সামগ্ৰীৰে সৰবৰাহ হয় ৰেড চিত থকা এইলাত বন্দৰৰ জৰিয়তে। সৌভাগ্যক্ৰমে এতিয়ালৈকে বন্দৰটোৰ কোনো ক্ষয় ক্ষতিৰ বতৰা নাই। অৱশ্যে দীঘলীয়া যুদ্ধ হ'লে এয়া নিশ্চিত কৰা টান হৈ পৰিব। ইজৰাইল হামাছৰ যুদ্ধৰ পৰা ভাৰতৰ কাৰণে সৃষ্টি হ'ব পৰা আন এক জটিল সমস্যা হৈছে আৰৱ ৰাষ্ট্ৰৰ সৈতে সম্পৰ্কৰ অৱনতি। কূটনৈতিক সম্পৰ্ক উন্নত কৰিবলৈ ভাৰতৰ অহৰহ প্ৰয়াসত আউল লগাব পাৰে এই যুদ্ধই। এই আশংকা ব্যক্ত কৰিছে স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও। যদিহে আৰৱ দেশসমূহে সংঘাতত সোমাই পৰে তেনেহ'লে ভাৰতে গমি প্ৰীতি আগবাঢ়িব লাগিব। ভাৰত মধ্যপ্ৰাচ্য ইউৰোপৰ অৰ্থনৈতিক কৰিডৰৰ প্ৰেক্ষাপটত মধ্যপ্ৰাচ্যৰ দেশসমূহৰ সৈতে ভাৰতৰ অৰ্থনৈতিক আৰু কূটনৈতিক সম্পৰ্ক আগতকৈ অধিক গুৰুত্বপূৰ্ণ হৈ পৰিছে। যদিহে যুদ্ধ বাঢ়ি যায় ভাৰত অতি সাৱধান হ'ব লাগিব, এই মত বিশেষজ্ঞৰ। বিশেষকৈ হামাছক সমৰ্থন কৰি অহা ইৰাণ যদি এই যুদ্ধত সোমাই পৰে তেনেহ'লে বৃহৎ তেল উৎপাদনকাৰী দেশখনৰ এই যুদ্ধত অংশগ্ৰহণে অধিক সমস্যা বঢ়াব পাৰে ভাৰত তথা বিশ্ব সমুদায়ক।
এই সংঘাতৰ কাৰণে ইতিমধ্যে সোমবাৰে খাৰুৱা তেলৰ মূল্য বৃদ্ধি হৈছে। বিশ্বক এক তৃতীয়াংশ তেল যোগান ধৰা মধ্যপ্ৰাচ্যৰ যুদ্ধ পৰিৱেশে এতিয়া সাংঘাতিক তেলৰ দাম বৃদ্ধি কৰা নাই যদিও অন্য অঞ্চললৈ যুদ্ধ বিয়পি পৰিলে পৰিস্থিতি অধিক ভয়াৱহ হৈ পৰাৰ আশংকা ঘনীভূত হৈ পৰিছে। বিশেষকৈ যদিহে আমেৰিকা আৰু ইৰাণক সাঙুৰি ছায়া যুদ্ধৰ পৰিৱেশ গঢ় লৈ উঠে, কথা অধিক ভয়ংকৰ হৈ পৰিব। সেইদৰে খাৰুৱা তেলৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে বিশ্ব অৰ্থনীতি এতিয়া কঠোৰ মুদ্ৰাস্ফীতিৰ সমস্যাৰ সন্মুখীন হোৱাৰ দিশে আগবাঢ়িছে। খাৰুৱা তেলৰ মূল্য বৃদ্ধি অব্যাহত থাকিলে মুদ্ৰাস্ফীতি অধিক ভয়াৱহ হোৱাটো খাটা। ইজৰাইল হামাছৰ যুদ্ধই সৰ্বত্ৰ ইকুইটি মাৰ্কেটো প্ৰভাৱিত কৰাৰ আশংকা। বিনিয়োগকাৰীয়ে এতিয়া সুৰক্ষিত সম্পদৰ দিশে আগবাঢ়িবলৈ ধৰিছে আৰু ইয়াৰ প্ৰভাৱ পৰিবলৈ ধৰিছে এছিয়াৰ মাৰ্কেটসমূহত। অৱশ্যে ভাৰতৰ ষ্টক মাৰ্কেটসমূহত তাৎক্ষণিক প্ৰভাৱ পৰাৰ সম্ভাৱনা নুই কৰিছে বিশেষজ্ঞই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18।